ফুল দুপা দেখিয়ে মনটো ভাল লাগিছে নহয়নে বাৰু এইফালে এইখিনি গোলাপ জল সাক খাটি গোলাপ জল ফুলৰ পাপৰিবোৰ খৰি পৰিলে গোলাপ ফুলৰ পাপৰিবোৰ দেখি মনটো দুখ লাগিছে এতিয়া পানী আছে তথাপিও চিনি চাওঁ কিমান পা ওলায় এইটো পাপৰি নাই খৰিলে এইটোপাহো চিঙি ৰাখোঁ এইফালেও খৰিলে প্ৰিয় দৰ্শক এইখিনি চাওক গোলাপ ফুল গোলাপ ফুল মোৰ মাত্ৰ চাৰিপাহ বাকীখিনি মই ভতিজা মাজনীৰ পৰা লৈ আনিছোঁ এই গোলাপ ফুলখিনিৰে মই গোলাপ জল অলপ প্ৰস্তুত কৰিম আপোনালোকক দেখুৱাম ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ প্ৰথমে গোলাপ ফুলৰ পাপৰিখিনি এৰুৱাই লৈছোঁ আৰু এই ঠাৰিবোৰ গুচাই ল'ম কেইপাহ হ'ল হিচাপ কৰি লওঁ গোলাপ ফুল পৰাপক্ষত সদায় লোকেল গোলাপ ফুল ৰুব লাগে থলুৱাবোৰ এয়া চাওক থলুৱা গোলাপ ফুলবিলাক গোটেই বছৰটো ফুলে আৰু এইখিনি সময়ত বেছিকৈ ফুলে এইখিনি পাপৰিখিনি ওলালে আৰু এইখিনি ঠাৰিখিনি পেলাই দিম মই এতিয়া ষ্টীলৰ বাচন এটা লৈ লৈছোঁ এইখিনি ফুলৰ পাপৰিখিনি কেইবাবাৰো ভালদৰে ধুই লৈছোঁ এতিয়া পাপৰিখিনি বাচনটোত দি দিব লাগিব ফুলখিনিৰ মাজত বহুৱাবলৈ এনেকৈ সৰু বাতি এটা ল'ব ফুলখিনি সোঁ মাজত বহুৱাই দিব এনেকৈ এই বাতিটোৰ ওপৰত আকৌ এটা টিফিন এনেকৈ ফুলৰ পাপৰিখিনিৰ হিচাপত অকণমান পানী দিব লাগিব বহুত পানী দিব নালাগে অলপ পানী কাৰণ ফুলৰ পাপৰিটো পানী আছেই চিচাৰ লিড ল'ব এনেকৈ লুটিয়াই দিব এতিয়া গেছত অলপ দেৰি গৰম হ'বলৈ দিব যেতিয়া গেছত ফুলখিনি গৰম হ'ব তেতিয়া জুইকুৰা কমাই দিলেই হ'ল ফুলৰ পাপৰিবিলাকৰ পৰা এতিয়া পানী ওলাইছে এই ফুটাটো আটা এডোখৰেৰে বন্ধ কৰি দিব লাগিব আটা বা ময়দা অথবা পিঠাগুড়ি এনেকৈ ফুটাটো বন্ধ কৰি দিব লাগিব ৰাতিটো কাৰেণ্ট নাছিলে এতিয়া বৰফৰ টুকুৰা নাই অলপ ঠাণ্ডা পানী আছিলে ঠাণ্ডা পানীখিনিকে মই ইয়াত ওপৰত দি দিছোঁ লিডৰ ওপৰত বৰফ দিব লাগে বৰফ দিব নোৱাৰিলে ঠাণ্ডা পানী এতিয়া বৰফৰ সলনি মই ঠাণ্ডা পানী দি আছোঁ গেছটো অলপ বঢ়াই দিছোঁ মিডিয়াম ফ্লেমত লৈছোঁ এতিয়া 20-25 মিনিট সময় লাগিব ইতিমধ্যেই 10 মিনিট হৈ গৈছে পানী আৰু অকণমান দি দিছোঁ ওপৰৰ পৰা বৰফ দি থাকিব পাৰিলে ভাল হয় এইফালে গোলাপ ফুলৰ পাপৰিৰ ৰসবিলাক ওলাই গৈছে সেইকাৰণে অকণমান কাপোৰ এখন গামোচা এখন তিয়াই এইটো ঢাকি দিছোঁ এনেকৈ দি দিব লাগিব ঢাকি দিব লাগিব ফুল 14 পাহ আছিল ইতিমধ্যে 25 মিনিট হৈ গৈছে আৰু ফুলখিনি অলপ অলপ গোন্ধাইছে গতিকে গেছটো অফ কৰি দিছোঁ গেছৰ পৰা বাচনটো নমাই দিছোঁ যেতিয়া ঠাণ্ডা হ'ব তেতিয়া মই গোলাপ জলখিনি উলিয়াই ল'ম বাচনটো ঠাণ্ডা হৈছে এয়া এতিয়া গুচাই দিছোঁ গামোচাখন এইখিনি ওলালে গোলাপ জল চৈধ্যপাহ গোলাপ ফুলৰ এইখিনি বৰ ধুনীয়া গোন্ধাইছে এইখিনি গোলাপ জল
আৰু অলপ অলপ ৰস আছিল এয়া চাওক এইখিনি বেচন পিঠাগুড়ি হালধিৰ লগত অকণমান মুখত লগাব পাৰে কিন্তু ইচ্ছা কৰিলে খাব পাৰে আমি এইখিনি ৰঙা চাহৰ লগত খাম এইখিনি এতিয়া গোলাপ ফুলৰ পাপৰিখিনি দি দিছোঁ এয়া চাওক এনেকৈও খাব পাৰে ইয়াত ইচ্ছা কৰিলে চাহপাত দিব পাৰে মই অকণমান চাহপাত দিম এতিয়া উতলি থাকক সকলোৱে চেনি নাখায় আমি চেনি খাওঁ কাৰণে চেনি দি দিছোঁ মৌজোল আৰু নেমু মৌজোল আৰু আদা চাকনিখন পুৰি লৈছোঁ এইটোৱে সুবিধা আৰু এনেকুৱা চাকনি মৌজোল কিছুমানে গৰমে গৰমে নেখায় মই খাই দিওঁ আৰু কেতিয়াবা ৰাতিপুৱাৰ চাহকাপ এবাৰ খালে একো নহয় বুলি ভাবিয়ে খাই দিওঁ এইখিনি এতিয়া গালে মুখে সানিব পাৰে ইচ্ছা কৰিলে মুঠৰ ওপৰত গোলাপৰ পাপৰিখিনি শেষ পৰ্যায়লৈকে ব্যৱহাৰ কৰিব পাৰে গোলাপ ফুল ইমানেই কামত আহে ৰাতিপুৱাৰ চাহকাপ এনেকৈ খাবলৈ পালে মনটো ভাল লাগে দেখিয়ে ভাল লাগিছে নহয়নে বাৰু চাওক বঢ়িয়া পুৱাৰ চাহকাপ এনেকৈ যদি গোলাপ ফুলৰ পাপৰিৰে খাব পাৰি এতিয়া খুব ভাল লাগে বিশেষকৈ চাহপাত নিদিলেও হয় কিন্তু চাহৰ ৰং হ'লে মোৰ ভাল লাগে সেইকাৰণে চাহপাত অকণমান দিওঁ কেইটামান চাহপাত লগত আছে মৌজোল আৰু আদা নেমু চেনিও আছে উপায় নাই চেনি খাওঁ সেইকাৰণে চেনি খাইছোঁ যেতিয়ালৈকে পাৰোঁ চেনি খাই থাকিম এনেকৈ মাজে সময়ে গোলাপ ফুলৰ চাহ খাই চাবচোন ফুলৰ পাপৰিখিনি এনেও সৰি পৰে সৰি পৰাৰ আগদিনাই লৈ আনিলে হৈ গ'ল আৰু কেঁচাতকৈও শুকান বেছি ভাল হয় সেইকাৰণে শুকুৱাইও ৰাখিব পাৰি খাই চাওক এনেকৈ অভ্যাস কৰি চাওক প্ৰিয় দৰ্শক গোলাপ ফুলেৰে প্ৰস্তুত কৰা গোলাপ জল আৰু গোলাপ ফুলৰ পাপৰিৰে প্ৰস্তুত কৰা চাহৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ নমস্কাৰ এইদুপাহ গোলাপ ফুল চাওক দেখিয়ে মনটো ভাল লাগিছে নহয়নে বাৰু